নমস্কাৰ বন্ধু বান্ধৱীসকল এয়া দেখিছেনে গোলনেমু গোলনেমু আপোনালোকক লাগিব নেকি ৰাইজসকল জনাব দেই কমেণ্ট বক্সত যদি গোলনেমু লাগে কমেণ্ট কৰিব আৰু এইটো ভিডিঅ' আচলতে আমাৰ ঘৰৰ নহয় আমাৰ ঘৰ মানে মোৰ জন্ম ঘৰৰ দেউতাই যিহেতু গোলনেমু ছিঙিছিলে ভণ্টীয়ে বোলে অকণমান ভিডিঅ' কৰি নম্বৰলৈ আগবঢ়াই দিওঁ যিহেতু মোলে দিবৰ কাৰণে গোলনেমুখিনি ছিঙিছিলে আৰু গোলনেমু ইয়াত দেখিছেনে পকি পকি গৈছে দেউতাই বোলে ভৰাই থ'ব পাৰিবি বোলে আৰু ঘৰতো থ'ব পাৰিব সেইকাৰণে বোলে এইখিনি ছিঙি দিওঁ তাকে ভণ্টীয়ে ভিডিঅ' কৰিলে আৰু গোলনেমু কিহৰ কাৰণে ভাল আপোনালোকে জানেনে গোলনেমু নিমখত ভৰাই থ'লে পেটৰ আমনি কৰিলে যদি খাই দিয়ে পুৰণা গোলনেমু পেটৰ আমনি ভাল হয় সেইকাৰণে গোলনেমু এনেকৈ নিমখত ভৰাই থৈ দিয়ে সকলোৱে পুৰণি গোলনেমু হ'লে আৰু ভাল বাৰু আৰু এয়া দেখিছেনে দেউতাই গোলনেমুখিনি ছিঙি দিছে আৰু গোলনেমু লাগি আছে বৰ ডাঙৰ ডাঙৰ নহয় কিন্তু একেবাৰে সৰু নহয় ভিডিঅ'তহে লাগিছে আৰু এইখিনি তলত কৰি থৈছে হালধি দেউতাই কিন্তু যিকোনো খেতি ঘৰতে কৰি থাকে আৰু সেইকাৰণে আচলতে মধুৰিপৰা আদি কৰি যি কি নাই ঘৰত সকলোখিনি আছে দেউতাই কৰি থৈছে আৰু এইখিনি গোলনেমু গোটেইখিনি চিঙি পেলাই গোটেইখিনি নাই চিঙা আধা আধামানো নাই চিঙা তাৰমানে অলপমান ছিঙি পেলালে আৰু এইখিনি আছেই আৰু এইখিনি এতিয়া ভণ্টীয়ে ধুনীয়াকৈ ধুই কৰি বাহিৰখন বাকলিটো চিকুণাই কৰি আমাৰ ঘৰলৈ বুলি দি পঠালে দেই ইয়াৰে আৰু ইয়াৰ লগতে সেইদিনাখন আমলখি পাৰিছিলে আৰু আমলখিও একেদিনাখনেই পাৰিছিলে মোলে বুলি এইখিনি আমলখিও দি পঠালে বইলক ধুই পফালি ধুনীয়াকৈ দি পঠাইছে আৰু মই এতিয়া কুকাৰটোতে ভৰাই দিছোঁ বইল হ'বৰ কাৰণে যিহেতু আমলখিখিনি ৰ'দাম আচাৰ কৰি কুকাৰতে ভৰাই দিলোঁ আৰু কেৰাহীত বইল কৰি নাথাকিলোঁ তাৰপিছত আনফালে মই কৰি আছোঁ ৰাতিপুৱাৰ সময় এয়া দেখিছে সোণৰ খং মই এইফালে বইল কৰিবলৈ লৈ আছোঁ মানে ৰুটি আৰু এইখিনিত চাওক আমলখি হৈ গ'ল বেছিয়ে হৈ গ'ল পায় তাৰপিছত চালনীখনতে উলিয়াই দিছোঁ বেছিয়ে হ'ল আৰু অকণমান হ'বনে কোমল হ'ব নেলাগিছিলে মানে অলপ অলপ কোমল হওঁতে ৰাখি থৈ দিব লাগে তাৰপাছত মই এইখিনিয়ে হওঁতে দেখিলেনে ভাতখিনি বনাই ললোঁ আৰু ভাত বনাইছোঁ চচত বনাইছোঁ ভাত যিহেতু আমাৰ চচত খাই বনোৱা ভাতো খাই ভাল পাওঁ আৰু আনফালে আমাৰ সোণৰ খং দেখিছেনে আপোনালোকে সোণৰ খংটো কি মই আপোনালোকক জনাই দিওঁ মই দে মানে স্কুটিখন চলালে তাৰ স্কুটি স্কুটী কেলে চলাইছোঁ মই নে আমাৰ তেল শেষ হৈ যাব তেল শেষ হ'ব দেউতাক যাবলৈ ওলাইছে গোলাঘাটলৈ

আৰু তাৰপিছত আমাৰ এখেত ৰিপৰ্ট লৈ আহি পাই খলহি তাৰপিছত আমি মানে চাইছোঁ মানে ৰিপৰ্টখিনি কি হৈছে কি নাই আমাৰ এখেতে আহি পাই গ'লি আমাৰ শুনে আকৌ দেখিছেনে এইবোৰ চব বেয়া কৰি পেলাই আছে নহয় তাৰমানে সিও আৰু দেউতাকে চাইছে ভাবিছে ময়ো চাওঁ তাৰপাছত অলপমান বজাৰ কৰি লৈ আহিলে দেউতাক দোকানলৈ গুচি গ'লগৈ আমি এই বজাৰখিনি বোলো উলিয়াই কৰি অকণমান ধুই পখালি সামৰি ফ্ৰিজত ভৰাই লওঁ তাকে সোণ আকৌ লাগিলে নহয় শুনে বোলে ময়ো ফ্ৰিজত ভৰাম বোলে সেয়া সি মোৰ লগতে থাকি মানে ইটো সিটো কাম কৰি থকাত মানে পূৰা উস্তাদ আৰু এই যে লেচেৰা মাহটো এখেতে খাই বৰ ভাল পায় সেইকাৰণে লেচেৰা মাহ লৈ আনিছে বোলে আৰু সোণ আৰু ফ্ৰিজত বস্তু ভৰাই আছে আৰু চাই থাকিলে হৈছে মই চুইটে যাব লাগেই নহয় কিবা খাই কৈয়ে আৰু এইকেইদিন পাচলি খাবলৈ বৰ ভাল হৈছে কবি সব হৈছে আৰু এতিয়া পাচলি ভাল আৰু পাচলি খাবলৈ চব বস্তু আৰু কোন খোৱা দেখিছে বস্তু খিনি উলা ৰু বন্ধাকবি এতিয়া খাবহে লাগে আৰু তাৰপিছতে কিন্তু আমি ন খাম দেই ন খাব হৈ গ'ল আৰু আঘোণ মাহৰ যিটো শেষ হ'ব সেয়াই ন খাওঁ এতিয়া গধূলি সাজত বনাই আছোঁ কবি চব্জি বন্ধাকবি মিহি মিহিকৈ কাটি লৈছোঁ আছোঁ আৰু এইটো কি বুলি কয় যে উৰহি বুলি কয় নেকি বহল বহল উৰহিটো যে এই উৰহিটো আৰু মোৰ এই কেৰাহীখন সম্পূৰ্ণ কোলা হৈ গৈছে মাছ চাছ মই এই কেৰাহীখনতে ফ্ৰাই কৰোঁ মানে তাৰপিছত এতিয়া কেৰাহীখন চাফা কৰিব হৈ আছোঁ এইকেইখন বাৰু চাফা হৈ আছে কিন্তু এইকেইখনো ধুনীয়াকৈ অকণমান চাফা ক'ব হৈছে এতিয়া এইখিনি বনাইছোঁ ঢাকোন দি দি আনফালে ইয়াত বনাই দিলোঁ দালি আৰু ইয়াৰ বনালোঁ ভাত আৰু ভাত আৰু ৰাতি সাঁজৰ কাৰণে ৰেডি আৰু বন্ধাকবিখিনি প্ৰায় নমাবৰ হৈ গৈছে সেয়া চাওক ধুনীয়াকৈ হৈ গৈছে আৰু লগতে মই কি বনাইছোঁ আৰু এইখিনিও চাওক বিলাহী দেখিছেনে বিলাহী মই পুৰি লৈছোঁ এনেকৈ গেছতে আজি মানে বিলাহী এনেকৈ খা পুৰি খাবলৈ মন গ'ল লগতে লৈ লৈছোঁ মই এইখিনি ধনিয়া পিঁয়াজ আদা জলকীয়া খাবিছোঁ আজি পুৰি পেলাম আৰু এইখিনি যে হৈ গ'ল আছে এইখিনিকে আছে উৰহিখিনি যে উৰহি হৈ গ'ল আৰু দালিও এইখিনি হৈয়ে আছে আপোনালোকক দেখাইছিলোৱেই বাৰু এতিয়া মই পিঁয়াজখিনি কাটি লওঁ তাৰপিছত বিলাহীকেইটা এতিয়া পুৰি আছোঁ পুৰি হ'বই আৰু তাৰপিছতে পিটিকা বনাম আপোনালোকে এইধৰণে পিটিকা বনাই খায় নে নেখাই কমেণ্ট কৰি জনাবচোন দেই ভাল পাওঁ মানে মই এনেকৈ খাই আৰু আমাৰ এখেতে দোকান বন্ধ কৰি আহি গ'ল যিহেতু গধূলি সাজৰ কাৰণে বনাই আছোঁ আৰু ৰাতিপুৱাৰ ওপৰত যিহেতু আমি ৰুটি খাওঁ যে সেইটো কাৰণে এখেতে এয়া আটা লৈ আনিছে গুৰ লৈ আনিছে আৰু আলু যে এতিয়াও মানে মই সোধা নাই আৰু আলু কিনে নাথাকিব পাৰে ৰাতিপুৱা স্কুললৈ যাওঁতে ভাত খাই যাবলৈ লাগে যে আলুটো সেইকাৰণে মানে আলু লৈ আনে আৰু আৰু আমাৰ যে ল'ৰাকেইটাই ৰাতিপুৱা দালি বনাই দিলেও নাখা জানেনে অকল মানে আলু ভাত খাই যাবলৈ লাগে আৰু আমাৰ সোণ দেখি নাই কি যে কৈ নাথাকেও চাইকেলখন উল্টাই ল'লে আৰু চকা এতিয়া ঘূৰাই আছে মানে গাড়ী চলাইছে বোলে আৰু আনফালে মোক চাব নেকি এইজনী হৈছোঁ মই আৰু মোৰ চাটনি হৈ গ'ল বিলাহী পুৰি কৰি এতিয়া পিটিকা কৰিব লাগে তেনেকৈ খাই মই বৰ ভাল পাওঁ আপোনালোকে ভাল পায়নে বাৰু আৰু আপোনালোকক দেখুৱালোঁ আজিৰ ভিতৰতো ইমানতে সামৰণি মাৰি দিম